নলবাৰী জিলাৰ বৰক্ষেত্ৰীৰ বামুণবৰি খেলপথাৰত নামনি অসম ক্ৰিকেট একাডেমীৰ স্থায়ী প্ৰশিক্ষণ কেন্দ্ৰটো বুধবাৰে আনুষ্ঠানিকভাৱে মুকলি কৰা হয়। প্ৰশিক্ষণ কেন্দ্ৰটো মুকলি কৰে আৰিয়ান মটৰচৰ স্বত্বাধিকাৰী জিতু আহমেদে। স্থায়ী প্ৰশিক্ষণ কেন্দ্ৰটো মুকলি কৰাৰ উদ্দেশ্যে বামুণবৰি মূলাঘাটা মিলন সংঘৰ সভাপতি পৰমোদ আলীৰ সভাপতিত্বত এখন সভাও অনুষ্ঠিত হয়। প্ৰশিক্ষণ কেন্দ্ৰটোৰ মুখ্য পৰিচালক তথা প্ৰশিক্ষক নবীন হাছানে উদ্দেশ্য ব্যাখ্যা কৰা সভাখনৰ আগধৰে বিশিষ্ট সমাজসেৱক ইউচুফ হুছেইন তালুকদাৰে। সভাখনত বামুণবৰি গাঁও উন্নয়ন সমিতিৰ সাধাৰণ সম্পাদক খলিবৰ ৰহমান, অসম প্ৰদেশ যুৱ কংগ্ৰেছৰ সম্পাদক নাজিৰ হুছেইনে একাডেমীখনৰ উন্নয়ন সম্পৰ্কত ভাষণ প্ৰদান কৰে। উল্লেখ্য যে ক্ৰিকেটৰ প্ৰতি আগ্ৰহী যুৱক যুৱতী তথা কিশোৰ কিশোৰীসকলক ক্ৰিকেট খেলৰ এখন মঞ্চ দিয়াৰ উদ্দেশ্যে 2016 চনৰ 28 জুলাইত স্থাপন কৰা হৈছিল নামনি অসম ক্ৰিকেট একাডেমীখন। বিগত দিনত অস্থায়ীভাৱে চলি আছিল প্ৰশিক্ষণ কেন্দ্ৰটো। স্থায়ী প্ৰশিক্ষণ কেন্দ্ৰটোৰ বাবে প্ৰশিক্ষণৰ উপযোগীকৈ কংক্ৰিটৰ পিটছ নিৰ্মাণ কৰা হৈছে। অসমৰ আগশাৰীৰ কেইবাগৰাকীও ক্ৰিকেট খেলৰ প্ৰশিক্ষকে প্ৰশিক্ষণ কেন্দ্ৰটোত প্ৰশিক্ষণ প্ৰদান কৰিব বুলি জানিব পৰা গৈছে। আমি আজি গোটেই বৰক্ষেত্ৰী সমষ্টিত আমাৰ বামুণবৰিৰ মূলাঘাটা যিখন ষ্টেডিয়াম আছে, এই ষ্টেডিয়ামখনত আমি যদিও ক্ষুদ্ৰকৈ এখন ক্ৰিকেট প্ৰশিক্ষণ শিবিৰ আমি আৰম্ভণি কৰিছোঁ। এইটো কিন্তু এটা ডাঙৰ মহৎ উদ্দেশ্য লৈ কিনে আমি এইটো আগবাঢ়িছোঁ। এই অনুষ্ঠানৰ জৰিয়তে আমি বহুত ডাঙৰ ডাঙৰ সপোন দেখি আহিছোঁ। এইটো আমাৰ অনুষ্ঠান আমি 2016 চনৰ 28 জুলাইতে আমি আমাৰ নবীন হাছান ডাঙৰীয়াৰ নেতৃত্বত যদিও হ'ব উদ্বোধনী কৰা হৈছিল, কিন্তু এইটো ইমান বেছি সম্প্ৰায়িত হোৱা নাছিল। কিন্তু আমি এতিয়া বিশিষ্ট ব্যক্তি কেইজনমান লগ হৈ এই অনুষ্ঠানটো আমি আগবাঢ়ি নিয়াৰ কাৰণে আমি যথেষ্টখিনি কষ্ট কৰি আছোঁ। আৰু এটা সপোন আছে, ড্ৰিম আছে। তাৰে প্ৰথমটো হ'ল যে আমি যেতিয়া খেলিছিলোঁ তেতিয়া হয়তো উপযুক্ত মঞ্চ পোৱা নাছিলোঁ। তো সেই কথাটো চিন্তা কৰি আজিৰ ল'ৰা ছোৱালীবিলাকক প্ৰায়ে কোৱা শুনা পাওঁ যে অমুক নাই তো সুখ নাই, আমি সঠিকভাৱে পৰিচালিত হ'ব নোৱাৰোঁ। তো সেই আশাটো পূৰণ কৰাৰ স্বাৰ্থত এইটো ভাবিছোঁ যে উপযুক্ত মঞ্চ এখন দিওঁ। মুকালমুৱাৰ পৰা সুৰজিৎ পাঠক, অসম আদিত্য।